এই গাইজ আসসালামু আলাইকুম আৰু নমস্কাৰ সকলোকে। তো যোৱাটো ভিডিঅ'ত মোক দেখিছিলে যে শিৱসাগৰ গৈছিলোঁ কিন্তু কামটো নহ'লে। তো এয়া হৈছে তাৰ নেক্সট ডে ভিডিঅ'। তো শিৱসাগৰ যাবলৈ আকৌ ৰেডি হৈ গ'লোঁ। তো তাকে মই কৈ আছিলোঁ। তলত পিন্ধি লৈছোঁ আজি চুৱেটাৰ ৱেয়াৰ ওপৰত পিন্ধা নাই, এনেও কাপোৰটো যিহেতু ভাবলং ধৰা নপৰে। দেখিছেনে মোৰ মাত খাৰ একদম পূৰা চৰ্দি তৰ্দি লাগে, অৱস্থা বেয়া হৈ গ'ল। কালি বাইকত গ'লোঁ যে, বহুত দিন যোৱা নাছিলোঁ বোলো বাইকত, যাবই আহোঁ, কিন্তু অৱস্থা বেয়া হৈ গ'ল, পূৰা ধূলি সোমাই গ'ল। তো এয়া এতিয়া গৈ আহোঁ। তো যিটো কামত গৈছিলোঁ সেইদিনাখন বাৰু আমাৰ কামটো হৈ গ'ল শিৱসাগৰত। আৰু এতিয়া আমি আকৌ গৈ আছোঁ জয়সাগৰ হস্পিটেললৈ, কাৰণ আমি লগত যিজনক লৈ গৈছিলোঁ এনেই, কাৰণ মিষ্টাৰ বহুত দিনো নাই হোৱা ন গাড়ী শিকা আৰু গাড়ী লোৱাও। তো গাড়ী শিকি আজি এমাহ হৈছেহে, আৰু এনেকৈ টাউনত চলাবৰ কাৰণে অকণমান ভয় লাগে মোৰ ভাগৰ, সেইকাৰণে লগত লৈ গৈছিলোঁ এজনক, কিন্তু তেওঁৰ গাটো বৰ ভাল নাছিলে। তো আমি ইমাৰজেঞ্চি হস্পিটেল যাবলগীয়া হৈ গ'ল। তো তাত দেখাই মেলি আহিলোঁ। তাৰপাছত আমি আহি পেলাই হোটেলত পটাপট সোমালোঁ, পাৰাঠা খালোঁ, আলু পাৰাঠা। তো সেইবোৰ নেদেখালোঁ আৰু, বিৰাট ভোক লাগিছিলে। তো খাই বৈ আকৌ আমি গ'লোঁ ফেলে, মই কৰ্ণ দেখিলোঁ। তো বিৰাট ভাল পাওঁ মই চুইটকৰ্ণ খাই পেলাই। তো সেই চুইটকৰ্ণ খাই লৈছোঁ, খাই বৈ পেলাই আমি আকৌ যামগৈ। আৰু যিটো কাৰণে আহিছিলোঁ সেইটো হ'ল লগত যিটো কাৰণে আহিছিলোঁ সেইটোও হ'ল লগতে দাদাজনো দেখুৱাই ল'ব পাৰিলে। তো যি হয় ভালৰ কাৰণে হয় বুলি কয় যে, সেয়া ভালৰ কাৰণে হ'ল। তো এতিয়া হেপিলি ঘৰলৈ উভতি গৈ আছোঁ আমি। আৰু কোৱাই হোৱা নাই নহয়, আমি শিৱসাগৰ গৈছিলোঁ 10-11 বজাত গৈছিলোঁ আৰু ঘূৰি আহিছোঁ 4টামান বজাত, 4-5টাত। তো সেইকণ সময়ত আমি বহুত কিবা কিবি কৰিলোঁ, আৰু তাৰ মাজতে জুৱেলাৰী দোকান গ'লোঁ। গৈ পেলাই আগতেও বহুতবাৰ গৈছোঁ, যোৰহাটতো গৈছোঁ, তাৰপাছত আগতে যোৰপৰা মোৰ জুৱেলাৰীখিনি লোৱা আছিলে তাতো গৈছিলোঁ, কিন্তু মোৰ পচন্দেই নহয়। তো আজি ফাইনেলি শিৱসাগৰত গৈ পেলাই মোৰ পচন্দ হ'ল। তো এয়া এটা ৰিং ল'লোঁ, ফিংগাৰ ৰিং, আৰু এই ফিংগাৰ ৰিংটোৰ লগত বহুত বেছি আবেগ জড়িত হৈ আছে মোৰ ভাগৰ। তো নেক্সট ব্লগত ক'ম, এতিয়া নকওঁ, আৰু এই ৰিংটো মোৰ কাৰণে নহয়। চিকেন পকৰা বনাই আছোঁ, ঘপককৈ মনত মন গ'ল। তো আনকালে বনোৱা নাই, কেনেকুৱা হ'ব গম নাপাইছোঁ। খুন্দি গ'ল, এতিয়া চাওঁ কেনেকুৱা হৈছে, এটা টেষ্ট কৰি চাই লওঁ, চাই লওঁ কেনেকুৱা হৈছে। ক্ৰিস্পি হোৱা নাই বহুত বেছি, কাৰণ ৰেষ্টুৰেণ্টবিলাকত কি কৰে, কৰ্ণফ্লৰ ইউজ কৰে বা কিবা কিবি, মইতো নাই কৰা। তো ক'ব গ'লে ব্ৰইলাৰৰ কোপ্তা লিখা হৈছে আৰু, বাকী টেষ্টি। আৰু এইফালে এতিয়া হাজবেণ্ড আহি গ'ল, এতিয়া দুয়োজনে মিলি চাহ খাম। আৰু পৰাপক্ষত তেওঁ সোনকালে আহিবলৈ বহুত ট্ৰাই কৰে, মই অকলে যিহেতু নেকি থাকোঁ। আৰু এতিয়া আমি দুয়োজন মিলি চাহ খাম। আৰু এয়া হৈছে পিছদিনাখনৰ একেবাৰে গধূলি ভিডিঅ'। দিনটো মই কৰা নাই, একেবাৰে গধূলি মই ষ্টাৰ্ট কৰিছোঁ। আৰু ইয়াৰ ফালে চব গোটেই শ্ব'কেছ ধুনীয়াকৈ ছোৱালীসকলৰ বয় বস্তুৰে সজাই তোলা হৈছে। অকণমানকৈ চেষ্টা কৰিছোঁ, মানে কিমান চলে নচলে প্ৰথমে চাই লৈছোঁ, সেইকাৰণে অকণমানকৈ বস্তু ভৰাইছোঁ। যোৱাকালি শিৱসাগৰ গৈছিলোঁ যে, মানে যোৱা ভিডিঅ'টো দেখিছিলে, তো এইবোৰ বস্তুকে আনিবলৈ গৈছিলোঁ। মানে মোৰ নামত এয়া কিবা এটা সৰুকৈ কৰা হৈছে, তো চাই লওঁচোন কিমান কি চলে নচলে, তাৰপাছত অকণমান ভালকৈ কৰা হ'ব আৰু। প্ৰথমে অকণমানকৈ কৰি চলাইছোঁ কিবা এটা। তো বাকী তো সেয়া আপোনালোকক জনাই দিলোঁ কথাটো, তো জানি আপোনালোকেও ভাল পাব নিশ্চয় ন। তো সেয়া যদি পাৰিলোহেঁতেন মাতিলোঁ হয় নিশ্চয়। তাৰপাছত এয়া হৈছে একেবাৰে ৰাতি, আমাৰ পুৰা মুভি ষ্টাৰ্ট হৈ গ'ল, ভাত পানী খালোঁ, গ'লোঁ, সেইবোৰ নেদেখুৱালোঁ। এতিয়া আমি দুয়োজনে পুৰা চিনেমা চোৱাত ব্যস্ত। আসসালামু আলাইকুম এভৰিওৱান, আৰু নমস্কাৰ সকলোকে। ভোক লাগিছে জোৰছে। তো যেতিয়া মোৰ পটাপট ইমাৰজেঞ্চি ভোক লাগে ন, তেতিয়া মই এনেকৈ কি কৰোঁ, ডিম এটা খাই দিওঁ, প্ৰায়ভাগ মই টোষ্ট কৰি খাওঁ, কিন্তু সেইদিনাখন মন গ'ল এনেকৈ অমলেট বনাই খাবলৈ, তো বিৰাট টেষ্ট লাগিল। এইফালে মোৰ ভাত ৰেডি হৈ গ'ল, এইফালে শাকৰ ভাজিও ৰেডি হৈ গ'ল, তাত মোৰ মাছ তৰকাৰী ৰেডি হৈয়ে আছে অলৰেডি, এইফালে মোৰ অমলেট হৈ গ'ল, এইফালে লৈ লৈছোঁ গৰম পানী, আৰু ধুনীয়াকৈ মোৰ খিৰিকী দি ভিউ চাই চাই খাই আছোঁ। তো সেইদিনাখন আছিলে শুকুৰবাৰ, পটাপট খাই বৈ ভাত পানীও খালোঁ। তাৰপাছত হাজবেণ্ডে ভাত খাবলৈ আহোঁতে পটাপট কৈছে যে, বোলা ফুৰি আহোঁগৈ এফালৰ পৰা পেহীহঁতৰ ঘৰৰ পৰা। তো 1 ঘণ্টাৰ ভিতৰত ওলালোঁ, ওলাই মেলি এয়া মই ৰেডি। এতিয়া হাজবেণ্ড অহাই নাই, কিন্তু মই ওলাই মেলি ৰেডি। 1টা বজাত কৈছিলে ওলাবলৈ, তো 2টা বজাত পৰা ফিনিছ ওলায়। তো সেয়া এতিয়া যাবলৈ ওলাইছোঁ।
তো এইফালে আমি দুজন ওলাই গ'লোঁ, বাইকত গুচি গ'লোঁ আকৌ। তো বাইকত গৈয়ে ভাল লাগে, কমফৰ্টেবল, আৰু 5-6 তাৰিখ আছিলে চকা বন্ধ দিয়া হৈছিল যে, তো সেইকাৰণে বাইকতে ভাল হ'ল বুলি ভাবিলোঁ। আৰু আমি গৈছিলোঁ শিঙিবিল, গেলেকী শিঙিবিল। তো মই কোনোদিন গৈ পোৱা নাই, তো মই সেইদিনাখন গৈছোঁ আৰু হাজবেণ্ডৰ লগত আহি মানে শিৱসাগৰৰ ভিতৰতে হয় আমাৰ মই বিয়া হোৱা জেগাটো, কিন্তু হাজবেণ্ডৰ জেগা সেইটো ছাইডত মই কোনোদিন অহাই পোৱা নাই। তো হাজবেণ্ডৰ ঘৰটো মানে হৈছে আমাৰ ঘৰৰ পৰা পশ্চিম ছাইডে, তো মই পশ্চিম ছাইডটোত কোনোদিন মানে আহিয়ে পোৱা নাই, অকল পূব ছাইডৰ কাম গোটেইখিনি মই মানে গোটেই শিৱসাগৰ টাউন হওক আমাৰ নাজিৰা গোটেইখিনি সেইফালে মই ঘূৰি থাকোঁ, কিন্তু হাজবেণ্ডৰ মানে মোৰ বিয়া এলেকাত মই আহিয়ে তেনেকৈ পোৱা নাছিলোঁ, মানে অহাই নাছিলোঁ। কিন্তু এতিয়া বিয়া হোৱাৰ পিছত এইটো ছাইডতে মই এতিয়া ঘূৰি থাকিবলগীয়া হৈছে। তো সেয়া মানে নিজৰ জেগা হয় যদিও এটা অচিনাকি ভাৱ, মানে কোনোদিন নহা জেগা যিহেতু নেকি, বিয়া হৈ যোনডোখৰ জেগাত আছোঁ সেইডোখৰ জেগাতে মই আগতে নাজানিছিলোঁ যে সেইফালে জেগা আছে। তো এতিয়া সেইডোখৰ জেগাতে বিয়া হৈছোঁ, তো সেয়া কপালৰ লিখন। তো সেয়াই নিজৰ জেগাতে অচিনাকি ভাৱ। তো মিষ্টাৰো মোৰ মানে এনেকুৱা হৈছে, এখন নদী ইপাৰৰ সিপাৰ, মই ইপাৰৰ পৰা সিপাৰলৈ গুচি আহিলোঁ, কিন্তু একেখন নদীয়ে, কথাটো তেনেকুৱা লিখা। আৰু বহুতে আমাৰ লাভ ষ্টৰী বিচাৰি থাকে, কম বাৰু লাভ ষ্টৰী, আমাৰ লাভ ষ্টৰী কি আৰু, এটা মিক্স আপ মানে। তো কম বাৰু লাভ ৰুৱান। এতিয়া 6টা বাজিলে আৰু ঘৰ আহি পালোঁহি, তাত পেহীহঁতৰ ঘৰ গৈছিলোঁ, মানে পেহী আৰু মিষ্টাৰৰ ফালৰ। তো আহি পেলাই অলপ ৰ'লোঁ মিষ্টাৰৰ লগত, তাৰপৰা এতিয়া গুচি আহিলোঁ, ইমাৰ্জেঞ্চি কাম এটা হ'ল, ঘৰত আহিবলগীয়া হ'ল, তো গুচি আহিলোঁ। আৰু কি জানেনে, আজি কালি ৰাতি মানে নহ'লে ঠাণ্ডা পৰিছে যে এইকেইদিন, তো বিছনাত বহি বহি ভাল লাগে, তো সেইকাৰণে আমাৰ ৰুমত টিভিটো শ্বিফ্ট কৰা হ'ল। তো এতিয়া ধুনীয়াকৈ শুই শুই চাই থাকিব পৰা হ'ব। তো এতিয়া মই ধুনীয়াকৈ কাপোৰ কানি খুলি লওঁ, তো অলপ ৰেষ্টো লৈ লওঁ এতিয়া, যিহেতু নেকি টাইম বহুত আছে ভাত বনাবলৈও, আৰু চাই লওঁ অকণমান মুভি ছবি। আৰু এইফালে এতিয়া মই ৰুমটো প্ৰথমে ঠিক ঠাক কৰি লৈছোঁ, তাৰ পাছতহে মই নিজেই ৰেষ্ট ল'ম, কাৰণ ৰুমটো যদি চিজিল হৈ নাথাকে না, মোৰ একেবাৰে ভাল নালাগে। তো এইফালে এতিয়া মোৰ চব কৰি মেলি হৈ গ'ল, তাৰপাছত এতিয়া মই ব্লগ চাই আছোঁ টিভিত লগাই পেলাই, আৰু ভাল লাগে ন এনেকুৱা বিয়া জোৰণৰ ভিডিঅ'বিলাক চাই, তো মই সেয়াকে চাই আছিলোঁ। তো সেই গাইজ, এয়া হৈছে আকৌ তাৰ নেক্সট ডে'ৰ ভিডিঅ' আৰু গধূলি সময়ৰ ভিডিঅ'। দিনটো ভিডিঅ' কৰা নহয় কাৰণ মোৰ ভাগৰ দিনটোনো কি দেখাম, কাম বন, সৰু সুৰা কাম বন কৰি থকা হয় একেইবোৰকে। আৰু গধূলি সময়ত এতিয়া এফালে যাব লৈছোঁ, তো ভিডিঅ'টো কৰিলোঁ মানে চাই 3 দিনৰ ভিডিঅ'। আৰু হাজবেণ্ডৰ লগত এনেকৈ কেতিয়াবা মানে মোক লৈ গুচি যায় তেওঁৰ ভাগৰ কামত, তো সদায় নহয় কিন্তু প্ৰায় যাওঁ আৰু। আৰু এইফালে টিভিটো যিহেতু নেকি কেবিনেটৰ পৰা গুচাই দিলোঁ, তো তাত এইবিলাক মই সজাই দিলোঁ, ডেকৰ কৰি দিলোঁ। তো এইটো আমাৰ ঘৰত আছিলেই, আগতেও দেখাইছোঁ নেকি হয়তো হোম টুৰত। তো এইটো মই ইয়াত ধুনীয়াকৈ সজাই দিলোঁ, আৰু এইফালে মই শৰাইকেইখন দি দিলোঁ, সঁফুৰাকেইখন। তো এনেকৈ ধুনীয়াকৈ চিম্পলকৈ থৈ দিছোঁ, আৰু টিভিটো যেতিয়া আকৌ ইয়াত থ'ম এইবোৰ এড কৰিব লাগিব। আমাৰ টিকিলোঁ ঘৰটো, আৰু আমি এতিয়া যাবলৈ ওলাইছোঁ, এনেই ওচৰ অলপ ওচৰৰ পৰা আহোঁ, তাত গৈ পেলাই অলপ কিবা কিবি খাই আহোঁ বুলি আহিছোঁ। নতুনকৈ খুলিছে বায়ে এগৰাকীয়ে, মানে বায়েহঁতৰ খুলিছে নতুনকৈ, এনেই ষ্টাৰ্ট কৰি চাইছে কিমান চলিব নচলিব, তো গৈ তাত খাই আহোঁগৈ। তো হাজবেণ্ড এফালে গৈছে, মই ভাবিছোঁ তেতিয়ালৈকে আপোনালোকক এইটোকে দেখাই লওঁ। তো এইটো দেখিছে ফ্ৰুটছৰ পাচি হয়। তো আমাৰ ঘৰৰ পৰা যেতিয়া হাজবেণ্ডৰ ঘৰ চাবলৈ প্ৰথমবাৰ আহিছিলে, তো তেতিয়া এইটো লৈ আহিছিলে, আৰু এতিয়া চচুৰালত এইটো এনেই পৰি আছিলে। তো মই ভাবিলোঁ এইটো ধুনীয়াকৈ জালনা চালনা লগাই ধুনীয়া কৰি পেলাওঁ। আৰু এইটো দেখিছে নহয় কি লকেট হয়, মই এদিন মুখ ফুলাই আছিলোঁ, তো তেতিয়া হাজবেণ্ডে আনি দিছিলে, কেইদিনমান হৈছে। তাৰপিছত ভাবিলোঁ কি থ'ম, তো এই মই হাজবেণ্ডৰ ফাৰ্ষ্ট বাৰ্থডে কিবা কিবি দিছিলোঁ ডেকৰ কৰি পেলাই, তো তাৰে সেই আই লাভ ইউ ফটোটো দিলোঁ, বহু আনকমন হয়, ভাল লাগে। আৰু সেইটো মিনি এলবাম আমাৰ ঘৰৰ জোৰণৰ। তাৰপিছত ভাবিলোঁ এইটো থ'ম, এইটো বহুত স্পেচিয়েল হয়, যেতিয়া মানে ফাৰ্ষ্ট টাইম মানে মই হাজবেণ্ডক আই লাভ ইউ কৈছোঁ, তো আই লাভ ইউ ৰিপ্লাই মই হাজবেণ্ডক নিদোঁহে নিদোঁ নিদোঁহে নিদোঁ। তো বহুত মাহৰ পাছত মই আই লাভ ইউ ৰিপ্লাই দিছিলোঁ, তো তাকো সেই ডেকৰেটিভ এইটো মানে মিনি এলবাম নে কি কয় সেইটো নাজানো, ছোৱালী এজনীয়ে বৰ ধুনীয়াকৈ বনাই দিছিলে, আমাৰ নাজিৰাৰে হয়। তো তাই হতুৱা বনোৱাই তাৰ ভিতৰত আই লাভ ইউ লিখি তেনেকৈ কৈছিলোঁ। তো সেইবিলাক মই লাভ ষ্টৰী ক'লে হয়তো গম পাব, আৰু হয়তো কিছুমান কথা থাকিও যায় ন, তো সেইকাৰণে এতিয়াই কৈ থৈছোঁ আৰু।
আৰু অকণি অকণি মোমেণ্টবোৰ। তো এইফালে এতিয়া আমি গ'লোঁ, তাত গৈ পেলাই খালোঁগৈ, ফ্ৰাইড ৰাইচ খালোঁ, তাৰপিছত ঘৰলৈও বান্ধি লৈ আহিলোঁ। ডাইৰেক্টলি আমি ঘৰলৈ অহা নাই আচলতে, আমি তাৰ পাছত গ'লোঁ আকৌ আমাৰ হাজবেণ্ডৰ পুৰণা ঘৰলৈ, আহোমাহঁতৰ ঘৰলৈ গ'লোঁ। তো তাত গৈ পেলাই অকণমান দেৰি থাকি মেলি আহিলোঁ। তো এতিয়া আমি দুয়োজন আকৌ আমাৰ মুভি ষ্টাৰ্ট কৰি দিলোঁ। তো ইমান হেভি ডাউনলোড কৰিবলগীয়া হৈছে, মই চাইছো খালি, আকৌ চাম বুকত আগতে চাইছিলো, নতুন নতুন হওঁতে চাইছিলোঁ। তো আজি মোৰ ব্লগটো অকণমান কাপল গ'ল কৰি দিলোঁ। তো ভাবিলোঁ হাজবেণ্ডক ইমানকৈ ওলোৱাও নহয়, তো আজি অকণমান ভিডিঅ'বিলাকো আপোনালোকক এড কৰি দিছোঁ ইয়াতে। আৰু এয়া হৈছে নেক্সট ডে মৰ্ণিং, আৰু আজি মই বেলেগ একো নেখাওঁ। তো যোৱাকালি ৰাতি যিহেতু নেকি লৈ আহিছিলোঁ পেকিং কৰি, তো চিকেন চাওমিন আছিলে, তো মই সেয়া খাম, আৰু বেলেগ টেষ্টি আছিলে সেইখিনি। আৰু এয়া গধূলিলৈ মই আহি গ'লোঁ দোকানখনলৈ মোৰ ভাগৰ। তো সেয়া, তো আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ এনেকুৱা।